গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল অখিল মেক্সিং। তো এইটো হৈছে মোৰ প্ৰথম ব্লগ ভিডিঅ'। তো আগতে মই ব্লগ ভিডিঅ' বনোৱা নাছিলোঁ, লাইভ ষ্টেজ প্ৰগ্ৰাম ভিডিঅ' এনেকুৱা বিহুৰ ফাংচনৰ সময়ত এনেকুৱা দি গৈছিলোঁ মানে। তো ভবাই নাছিলোঁ যে আপোনালোকে ইমানখিনি মৰম কৰিব, ইমানখিনি ছাপোৰ্ট কৰিব কম দিনৰ ভিতৰতে। মানে বহুতখিনি ভিউজ হ'ল, বহুতখিনি ছাবস্ক্ৰাইবাৰ হ'ল, এতিয়া 6K কমপ্লিট ছাবস্ক্ৰাইবাৰ আপোনালোকৰ মৰমৰ চেনেলটো। তো ভিডিঅ' দিব পৰা নাই, ভাবিছোঁ কি ব্লগ ভিডিঅ' ষ্টাৰ্ট কৰি দিওঁ মই। আগতে মই ভবা নাছিলোঁ যে ব্লগ ভিডিঅ' বনাম, এনেকুৱা কিবা বনাম মই ভাবি আছিলোঁ। ভাবি এনেই গুড দি গৈছিলোঁ আৰু চেনেলটোত, মানে ভিডিঅ' দি গৈছিলোঁ। মই ভবা নাছিলোঁ এনেকুৱা ইমানখিনি ইমান ভিউজ হ'ব বুলি পেলাই। তাৰপিছত এতিয়া 3 মাহৰ ভিতৰতে মানে 6K কমপ্লিট ছাবস্ক্ৰাইবাৰ, আপোনালোকে ইমানখিনি ছাপোৰ্ট কৰিছে, কি বুলি ধন্যবাদ দিওঁ আপোনালোকক, কি বুলি মানে ক'বলৈ ভাষা নাই আৰু মোৰ। তো সেয়েহে মই ভাবিছোঁ আপোনালোকক চেনেলটোতো বহাই থৈ দিলে নহ'ব, এতিয়া ইমানখিনি ছাবস্ক্ৰাইবাৰ হোৱাৰ পিছত আপোনালোকে ইমানখিনি ছাপোৰ্ট কৰিছে, আপোনালোকতো কিবা এটা দিব লাগিব মই। সেয়েহে মই এতিয়া ভাবিছোঁ কি ব্লগ ভিডিঅ' বনাওঁ, আপোনালোকক ব্লগ ভিডিঅ' দিম আৰু কিবাকিবি এনেকুৱা যিমান ভাল ভাল কণ্টেণ্ট বিচাৰি আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰিম। সেয়েহে মোৰ এইটো হৈছে প্ৰথম ব্লগ ভিডিঅ' আৰু আগলৈ যেনেকৈ মৰম কৰিছে, যেনেকৈ ছাপোৰ্ট কৰিছে আগলৈ দি যাওক, আৰু ময়ো আপোনালোকক ভাল ভাল ভিডিঅ' দিম, সেয়াই মই চেষ্টা কৰিম আপোনালোকক, প্ৰমিছ কৰিছোঁ। বিশেষ একো নাই, আজি মানে এইখিনি ক'বৰ কাৰণে ব্লগটো মানে ষ্টাৰ্ট কৰিলোঁ আপোনালোকক চিনাকি দিয়াৰ কাৰণে। তো আজি মানে কি আৰু বিশেষ ইমান একো নেদেখাওঁ মই বৰ্তমান ভিডিঅ'টো, এইখিনিয়ে